ভণ্টিহঁতে খাইছানে চাইৰ তাতে আগতে? আজি প্ৰথম খাব আহিছা? এইটো আগতে খাইছিলা নে নাখাৱাই নাই? এইটো প্ৰথম আজি প্ৰথম আলু ফ্ৰাই। হেল্ল' চাওক, এই বাইদেউজনী তেতিয়াৰ পৰা ৰখি আছে, আপুনি আগত ভালেকেইটা খালেনে বোলে আৰু খাবৰ কাৰণে ৰখি আছে? খোৱাই নাই তো? নমস্কাৰ গাইছ, কথাটো হ'ল এনেধৰণৰ, তো স্পাইৰেল পটেটোটো আপোনালোকে দেখিছে, সেইখন বাৰু ভাইৰেল হৈ গ'ল। তো স্পাইৰেল পটেটো সেয়া, আৰু এইফালে এখন বাবুৰাও বুলি এখন দোকান আছে, স্পাইৰেল পটেটোৱে বনায় বাৰু। আৰু এই ল'ৰাজনৰ আত্মা ধৰি কাম কৰি আছে, আৰু এইজন এখেতসকলেও আত্মা ধৰি কাম কৰি আছে। তো এই বাবুৰাও দোকানখনলৈ মই যাব বিচাৰিছোঁ, আৰু তাহাঁতৰ দোকানখনৰ লগত বাবুৰাও দোকানখন কিয় নিমিলে আপোনালোকে নিজে কম্পেয়াৰ কৰি চাব, কাৰণ দুটা ভিডিঅ' মই আজিয়ে বনাইছোঁ, আৰু দুটা ভিডিঅ' এদিন দুদিন পিছতে দিম বাৰু। তো এতিয়া আহিছোঁ বাবুৰাওৰ লগত কথা পাতিবলৈ, আৰু বাবু এইফালে বাবুৰাও, বাবুৰাও দোকানতো বহুত ভিৰ। তো ই বেচাৰা অকলে, এয়াই বাবুৰাও দোকান, আৰু ইয়াতো তুমি বাবুৰাও ন, তুমি অনাৰ, তুমি অকলে নে তোমাৰো কোনোবা আছে? তুমি অকলে কৰি আছা? স্পাইৰেল পটেটো কেনেকুৱা তাহাঁতৰ কাপোল হয়? আমি বিয়া পতা নাই তাৰমানে? বিয়া পতা নাই, আমি চিংগেল। কেতিয়া পাতিবা? মানে বিয়াটো পাতিলে অলপ দেৰি হ'ব, বিয়াটো পাতিলে হ'ব। কেনেকুৱা তোমাৰ বহুত ভিৰ দেখিছো, ৰেছপঞ্চটো ভালে পাই আছো বাৰু। কিমান দিন হ'ল দোকান কৰা তোমাৰ? মই এতিয়া দোকান দিয়াটো আত্মা হ'ল। আত্মা, কি নাম তোমাৰ? মোৰ নাম চাহিল আলম। ঘৰ মোৰ লাল গণেশ গুৱাহাটী। লাল গণেশ গুৱাহাটী। তো স্পাইৰেল পটেটো যিটো বনোৱাৰ যিটো মানে কি কাইদা, এইটো ইমান সহজ নহয়, তাৰমানে আপোনালোকে যে ঘূৰাই আছে, এইটো ঘূৰাই থকাতে এনে খালি দেখে খালি ঘূৰাই থাকিলে এইটো হৈ যায়, এইটো ঘূৰাই থাকিলে হৈ নাযায় হয়নে নহয়? ইয়াত এই জুইৰ গৰমত ইয়াতে ভাজিব লাগিব আৰু একদম কাষত থাকিব লাগে। তুমি যে পঢ়া শুনা কৰি আছা আৰু তুমি ইয়াত আহিছা, তুমি সুখী নে? মই সুখী, পঢ়া শুনাৰ মানে এই পইচা দিয়ে পঢ়া শুনাটো কৰি আছো। তোমাৰ ঘৰত কোন কোন আছে? লগত মা আছে, দেউতা আছে, দাদা আছে এটা, আৰু মোৰ ভাইটি এটা আছে, আৰু বা এটা আছে। দেউতা কি কৰে তোমাৰ? দেউতা মোৰ গেলামালৰ দোকান এটা আছে, মোৰ লালগঞ্জতে আছে। খাবলৈ খুব গৰম হয়নে? বহুত বেছি গৰম হয়নে? তুমি কিমান টাইমত দোকান খোলা? ৰাতিপুৱা পাঁচটাত দোকান খোলা? আবেলি পাঁচটা? আৰু দহটালৈকে দোকান খোলা? মানডে ক্লোজ থাকে আমাৰ, মানডে ক্লোজ থাকে। আৰু তুমি যিহেতু অকলে হয়নে, সব কাম কৰোঁতে তোমাৰ যিহেতু অসুবিধা নহয়নে? অসুবিধা হয় অলপ, কিন্তু মেইন কেছ মোৰ লগত যোন এটা আছিলে, মোৰ ষ্টাফটো বাদ দি দিলে, সেইটো কাৰণে আৰু অলপ মানে ডিফিকাল্ট হৈ আছে। এয়া তোমাৰ লগত সেয়া কোন যোনে? মোৰ লগৰ আৰু ষ্টাফ, দুটা ক'ব পাৰে আপুনি। দুজনে একেলগে পাৰ্টনাৰশ্বিপত খুলিছানে? নহয় নহয়, এইটো এক তিনিখন মোৰে দোকানখন। কোনখন? এইটো আৰু জুচৰ এইটো আছে, আৰু এইটো চাহৰ আছে। মাল্টিপল বিজনেছ মানে তোমাৰ? মাল্টিপল বিজনেছ, বৰ্তমান ষ্টাফ নাই বুলি, এতিয়া বৰ্তমান আলুৰে খুলি আছে। আৰু এই চিজত এই যদি আলুৰ যদি ফ্ৰাই হয়, তো এইটো আইডিয়াটো ক'ৰ পৰা আহিলে তোমাৰ? ইউটিউবৰ পৰা। ইউটিউবৰ পৰা? ইউটিউবত চাইছে শিকিছা নেকি? যিহেতু মই আপোনাৰ দিল্লী এবাৰ প্ৰথমতে কাষ্টমাৰ কেনেকুৱা আছিলে? ফাৰ্ষ্ট ফাৰ্ষ্ট খুলিছিলা? মানুহে খাব নোখুজিছিল নেকি? এইটো কি নতুন বস্তু কি আহিলে? মানে বুজাব লগা হৈছিল নেকি? হয়, বুজাব লগা হৈছিলে কি এইটো মানুহে খোজে যে এইটো কিহৰ হয়, এইটো মানে বইল হয়নে কেঁচা আলু হয় খুজিছিলে, এতিয়া এইটো মানুহে জানা হ'ল বুলি এতিয়া অলপ ভালেই হৈ আছে, মানুহবোৰ নোখোজে আহি গৈছে দেখা যায়। তোমালোকে ইয়াতে যিটো খোৱাৰ মানে আমি যদি খোৱাটো খাবই পাৰোঁ, মানে তেলত ভজা বস্তুটো আমাৰ লোভ লাগে, ইয়াত হাইজিনে যিটো আছে মেইনটেইন কৰে না তোমালোকে? হাইজিন আমি মেইনটেইন কৰোঁ, আমি চব বস্তু আমি যিহেতু গ্লাছত ইউজ কৰি কিনে আমি মানে আলুটো বনাওঁ, আৰু যিহেতু এইটো মোৰ যিহেতু ষ্টাফে সি মানে গ্লাছটো চিন্তা নাই, কাৰণ এইটো চিজটো দিয়াৰ কাৰণে এইটো হাতত মানে স্লিপ কৰি যায় মানে গ্লাছটো চিন্তা নাই। আৰু ইয়াৰ তেলটো কিমান দিনলৈকে ইয়াত থাকে এনেকে? দুদিন মেক্সিমাম। ইয়াৰ ওপৰত তেল ঢালা হয়নে নে এইটো চেঞ্জ কৰি দিয়া? এইটো আলু এইটো তেল চেল কৰি দিওঁ বা নহ'লে ইউজ কৰি লওঁ। ইয়াত এইটো এইটো তেল পুৰা তেলো চেল হয় নে? চেল হয়। তো এইফালে চাওক আপোনালোকে, কেৱল চাৰিওফালে খুব মানুহ, ক'ৰ পৰা আহিছে আপোনালোকে?
ইয়াৰে হয়। তো এইটো খাবলৈ আহিছা, নতুন ডিছ হয়নে? কি হয় ডিছটোৰ নাম? পতা নাই। আলু ফ্ৰাই, আলুটো হয় ন, আলু ফ্ৰাই। হেল্ল' চাওক, এই বাইদেউজনী তেতিয়াৰ পৰা ৰখি আছে, আপুনি আগত ভালেকেইটা খালেনে বোলে আৰু খাবৰ কাৰণে ৰখি আছে? পোৱাই নাই, বহুত টাইম হ'লতো আপুনি থকা, কি দিয়া নাই বাইদেউজনীক? আমি লাইন বাই লাইন দি আছো, কেইটামান কাষ্টমাৰ ছয়টা আছে, কেইটামান পাঁচটা আছে, সেইটো হিচাপত দিলে নাই বাইদেউজনী? মই বহুত টাইম দেখিছো ইয়াতে, লাষ্টলৈকে আছে, প্ৰায় আধা ঘণ্টা মান টাইম দিব পৰা নাই, আমাৰ এক ঘণ্টামান হৈ গ'ল, এক ঘণ্টামানৰ পৰা ৰখি আছে এই আলু ভজাটো খাবৰ কাৰণে, আলু ভজাটো খোৱাৰ কাৰণে। দিয়ক দিয়ক, ক'ৰ পৰা আহিছে আপোনালোকে? মই ইয়াৰে বামুণী মেদাম। তো এতিয়া যাব ল'লো, এতিয়া বাজে প্ৰায় চাৰে আঠটাই বাজে আৰু, চাহিল আলমৰ দোকানৰ পৰা যাব ওলাইছো আৰু ইও বহুত ব্যস্ত, মানে ইমান বেছি ব্যস্ত হ'ব নোৱাৰি আৰু, চাওক কাষ্টমাৰ চাৰিওফালে কেৱল কাষ্টমাৰে কাষ্টমাৰ আৰু ইফালে ভাজি আছে, আৰু যিহেতু অকলে আলু কাটে আলু ভাজে তো সব অকলে করে, জানানে চাহিল? তোমার অসুবিধাটোর কারণে তুমি এজন মানুহ বিচাৰা? তুমিও মই বিচাৰি আছো আৰু, এই মানুহ নহয় তোমাৰ একদম লগৰি, লগৰটো আজি কাৰণে বিশ্বাস কৰা নহয় লগৰবিলাক। হ্যাঁ হ্যাঁ, বিশ্বাস কৰিব নোৱাৰা? কিয় ধোকা দিছে কেইটামান লগৰে? এইটো লগৰ নহয়, তোমাৰ মানে জীৱনৰ মেইন মানুহ জনা না তুমি? এইটো এইটো এটা বহুত ফেমাস আছে দিয়ক, এটা বিজনেস এটা কৰিলো আগত। হ্যাঁ হ্যাঁ হ্যাঁ, দোকান কেইটামান, তোমাৰ এটা এইটো বিজনেস কৰা ইচ্ছা আছে নে বেলেগ বিজনেস কৰা ইচ্ছা আছে? মই যদি বিজনেস কৰো তেনেহলে ফুড বিজনেসে কৰিম, লাগিলে অলপ টাইম লাগিব মোৰ, মই কেইটামান দোকান লোৱাৰ পিছতে কিবা এটা ভাবিম আৰু। ফুড বিজনেসৰ কথাটো তোমাৰ মনলৈ কিয় আহিছে? যিহেতু মই মানে বহুত স্কুলত দেখা পালো আৰু ফুড বিজনেস, মোৰ মানে মানে কিবা বস্তু বনাওঁতে মোৰ ভাল লাগে আৰু, কিবা খানা বস্তু বনাওঁতে আৰু বনাই খুৱাই ভাল লাগে নে বনাই ভাল লাগে? বনাই খুৱাই ভাল লাগে। তেতিয়া তেওঁলোকে ভাল বস্তুটো ভাল বনাইছা বুলি কয়, তোমাৰ কেনেকুৱা লাগে তেতিয়া? তেতিয়া আৰু শুনিলে আৰু বেছিকে ভাল লাগে। তো ভণ্টিহঁতে খাইছানে চাহিদ তাতে আগতে? আজি প্ৰথম খাব আহিছা? এইটো আগতে খাইছিলা নে নাখাৱাই নাই? এইটো প্ৰথম, আজি প্ৰথম? ৱাও। তো চাহিল বেছি দেৰি নকৰো, তোমাৰো কামৰ ব্যস্ত আৰু মই যাব লাগিব, ক'ত জানা নাজানা? গোৱালপাৰাৰ পৰা আহিছো মই। থেংক ইউ আপুনি অহাৰ কাৰণে। তো সুদূৰ গোৱালপাৰাৰ পৰা আহিছো, তো এতিয়া যাব লাগিব কাৰণ গাড়ী মানে সেইফালে ৰখা আছে, তেনেকৈ ভিডিঅ'টো শেষ কৰিব ওলাইছো আৰু চাহিলৰ এইটো বিজনেছ আগুৱাই যাওক তাৰে কামনা কৰিছো আৰু কাষ্টমাৰে খাই বহুত বেছি ভাল পাওক। চাহিলৰ এইটো প্ৰাইচ কিমান? মোৰ আছে আপোনাৰ এটা হ'ব মছলাটো ফৰ্টি হ'ব, দেন প্লেইনটো ফৰ্টি হ'ব আৰু চিজ দিলে আমি এইটো অকল ছিক্সটি ৰুপিজ। মই ইয়াতে অলপ টাইম আছো, থাকিব পৰা নাই আৰু এই চাৰা দিনটো থাকে পাঁচটা বজাৰ পৰাই, তো বহুত বেছি কথাটো সহজ নহয় মানে, এই যে ঘূৰাই ঘূৰি আলু কটাটো সহজ, এইবিলাক কাম কৰাটো বহুত বেছি টান। তো চাহিল বাই বাই, উজ্জ্বল ভৱিষ্যত কামনা কৰিছো তোমাৰ, আগুৱাই যোৱা, আকৌ আহিম।